নমস্কাৰ বন্ধু বান্ধৱীসকল আমাৰ চেনেল গেণ্টেকুল আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ চ' আজি আমি জনাইছোঁ আপোনাৰ কাৰণে বহুতে ভাল খবৰ কিয়নো যিবোৰ কেণ্ডিডেটে আম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট একজামৰ গ্ৰেড থ্ৰী আৰু গ্ৰেট ফ'ৰ প'ষ্টত উত্তীৰ্ণ হৈছে তেওঁলোকৰ প'ষ্টিঙৰ ক্ষেত্ৰত কেনেকুৱা ব্যৱস্থা লোৱা হ'ব তাৰ বিষয়ে আমি আজি এই ভিডিঅ'টো আলোচনা কৰিম আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট একজামৰ গ্ৰেড থ্ৰী আৰু গেট ফ'ৰ পোষ্টত উত্তীৰ্ণ হোৱা কেণ্ডিডেটবোৰৰ পষ্টিঙৰ ক্ষেত্ৰত অসম চৰকাৰৰ পাৰ্চনেল বিভাগে এখন অফিচ মেম'ৰেণ্ডাম মোৰ যোগেদি কিছুমান পলিচি ফৰ্মুলট কৰিছে আৰু এই পলিচি মতে ইয়াত কোৱা হৈছে যে যে এই পলিচি মতে যিবোৰ ফিমেল কেণ্ডিডেট আছে তেওঁলোকৰ পষ্টিং সিহঁতৰ হোম ডিষ্ট্ৰিক্ট অৰ্থাৎ গৃহ জিলাত দিয়া হ'ব যিমান দূৰ সম্ভৱ ঠিক একেদৰে যিবোৰ কেণ্ডিডেট বৰাভেলিৰ হয় তেওঁলোকৰ পষ্টিং বৰাভেলীত দিয়া হ'ব যিমান দূৰ সম্ভৱ আৰু যিবোৰ কেণ্ডিডেট পি ডাব্লিউ ডি কেটেগৰীৰ হয় তেওঁলোকৰ পষ্টিং সিহঁতৰ গৃহ জিলাত দিয়া হ'ব যিমান দূৰ সম্ভৱ আৰু যিবোৰ বাকী কেণ্ডিডেট আছে তেওঁলোকৰ পষ্টিং সিহঁতৰ গৃহ জিলা নাইবা নিকটবৰ্তী জিলাত পষ্টিংবোৰ দিয়া হ'ব যিমান দূৰ সম্ভৱ আৰু যদি নিজৰ গৃহ জিলা বা নিকটৱৰ্তী জিলাত ভেকেঞ্চি নাথাকে তেতিয়াহ'লে ৰেণ্ডমলি পষ্টিংবোৰ দিয়া হ'ব ছ' এইখিনি আছিলে আজি ভিডিঅ'টোৰ গুৰুত্বপূৰ্ণ কথাখিনি যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰি দিব লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰি দিব আজিলৈকে এইখিনি আকৌ তেনেকৈ লগ পাম ধন্যবাদ